নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ মই ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ চিমকালে আন্তৰিকতাৰে স্বাগতম জনাইছোঁ আৰু দিবলৈ লৈছোঁ বকৰ বন্দাপাৰাত কালিৰে পৰা অনুষ্ঠিত হোৱা 39 সংখ্যক ছয় ট্ৰফি ফুটবল প্ৰতিযোগিতাৰ আপডেট খবৰ গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো ইতিমধ্যে আপোনালোকক সকলোৱে অৱগত হৈছে যোৱাকালি অনুষ্ঠিত হৈছে ছয় ট্ৰফি ফুটবল প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাৰ আজি দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেল আছিল আৰু এই কোৱাৰ্টাৰ ফাইনেলত প্ৰতিযোগিতা কৰিছে হেৰিগা ক্লাব বিজনী আৰু ইলেভেন ষ্টাৰ বঙাইগাঁও দলে বাকী বিশেষ আপোনালোকক দৃশ্যাংশ দেখুৱাই আছোঁ চাই থাকক আৰু এনেদৰে বাদাম খাই খাই খেল উপভোগ কৰিছে দৰ্শকসকল তো বন্ধুসকল সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত জনতা সংঘ বন্দাপাৰাৰ উদ্যোগত আৰু পুৰণময় জৈন ফাউণ্ডেশ্যনৰ সহযোগত অসমী আইৰ শ্বহীদৰ শৰণত 39 সংখ্যক আমন্ত্ৰণমূলক শ্বহীদ ট্ৰফী ফুটবল প্ৰতিযোগিতা 2023 যোৱাকালিৰ পৰা অনুষ্ঠিত হৈছে বন্দাপাৰাৰ জনতা ক্ৰীড়াভূমিত আৰু যোৱাকালি প্ৰথমখন কোৱাৰ্টাৰ ফাইনেল অনুষ্ঠিত হৈছিল সেই খবৰ ইতিমধ্যে মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকাৰ জৰিয়তে আপোনালোকক অৱগত কৰাইছোঁ আৰু আজি আছিল দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেল আৰু আজিৰ এই দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেল অনুষ্ঠিত হয় ফেৰেংগা এফ চি বিজনী আৰু ইলেভেন ষ্টাৰ বঙাইগাঁৱৰ মাজত পুনৰবাৰ জনাইছোঁ আজি দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেল অনুষ্ঠিত হয় আৰু এই দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেল খেল অনুষ্ঠিত হয় ফেৰেংগা এফ চি বিজনী দল আৰু ইলেভেন ষ্টাৰ বঙাইগাঁও দলৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ এই যিখন আজি দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেল এই কোৱাৰ্টাৰ ফাইনেলত ফেৰেংগা এফ চি বিজনী দলে বঙাইগাঁওক প্ৰথম আৰু দ্বিতীয় অৰ্ধত দুটাকৈ গ'ল দি অগ্ৰগতি লাভ কৰি আছিল আৰু ফেৰেংগা এফ চি বিজনী দলে ইলেভেন ষ্টাৰ বঙাইগাঁও দলক প্ৰথম আৰু দ্বিতীয় অৰ্ধত দুটাকৈ গ'ল দি তেওঁলোকে 2-0 গ'লৰ ব্যৱধানত তেওঁলোকে অগ্ৰগতি লাভ কৰি আছিল কিন্তু পিছৰ পৰ্যায়ত দ্বিতীয় অৰ্ধত দুটাকৈ গ'ল পুনৰ বঙাইগাঁও ইলেভেন ষ্টাৰে তেওঁলোকে দুটাকৈ গ'ল বিজনী দলক দি তেওঁলোকে খেলখনত অসমতা স্থাপন কৰে আৰু 2-2 গ'লত খেলখন চলি আছিল কিন্তু নিৰ্ধাৰিত সময়ত 2-2 গ'লৰ হৈ খেলখন অমীমাংসিতভাৱে সমাপ্ত হয় যাৰ পৰিপ্ৰেক্ষিতত ট্ৰাইব্ৰেকাৰৰ সহায় লোৱা হয় ট্ৰাইব্ৰেকাৰত কি হ'ল সেয়া আপোনালোকক জনাম কিন্তু দৰ্শক আছে আজিও দৰ্শকৰ কিছু সঁহাৰি লাভ কৰা পৰিলক্ষিত হ'ল খেলখনত আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে পূৰ্ণগতিত চলি আছে বন্দাপাৰা জনতা সংঘৰ উদ্যোগত তথা পুৰণময় জৈন ফাউণ্ডেশ্যনৰ সহযোগত অনুষ্ঠিত হোৱা 39 সংখ্যক শ্বহীদ ট্ৰফী ফুটবল প্ৰতিযোগিতাখন আৰু আজি পুনৰবাৰ জনাইছোঁ আজি দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেল আছিল আৰু দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেলত প্ৰতিদ্বন্দ্বিতা আগবঢ়াই ফেৰেংগা এফ চি বিজনী দল আৰু ইলেভেন ষ্টাৰ বঙাইগাঁও দলে আৰু এই দ্বিতীয়খন যি কোৱাৰ্টাৰ ফাইনেল অনুষ্ঠিত হ'ল এই দ্বিতীয়খন কোৱাৰ্টাৰ ফাইনেলত প্ৰথম অৱস্থাত বিজনী দলে বঙাইগাঁও দলক দুটাকৈ গ'ল দি প্ৰতিযোগিতাখনত তেওঁলোকে অগ্ৰগতি লাভ কৰি আছিল কিন্তু দ্বিতীয় অৰ্ধত বঙাইগাঁও দলে পুনৰ দুটাকৈ গ'ল দিলে আৰু খেলখনত সমতা স্থাপন কৰে নিৰ্ধাৰিত সময়ত 2-2 গ'ল হোৱাত খেলখন অমীমাংসিতভাৱে সমাপ্ত হয় আৰু তাৰপিছতে ট্ৰাইব্ৰেকাৰৰ সহায় লোৱা হয় এয়া গোৱালপাৰা জিলাৰ সমান্তৰালকৈ দক্ষিণ কামৰূপৰ বুকুৰ বিভিন্ন প্ৰান্তৰ পৰা আহি এই খেলখন উপভোগ কৰিবলৈ আহিছে দৰ্শক মণ্ডলী তো সমান্তৰালৰে আপোনালোকক খেলৰ কিছু দৃশ্য দেখুৱাইছোঁ লগে লগে দৰ্শকৰ কিছু দৃশ্য আপোনালোকক দেখুৱাই আছোঁ তো বেছি ভিডিঅ' ভিজুৱেল নললোঁ দৰ্শকৰ কিয়নো হয়তো গালি খাব লাগিব যে অসুবিধা হয় তো সেইকাৰণে সেই ভিজুৱেলছ বেছি লোৱা নহ'ল কিন্তু খেলখন আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে আৰু খুব তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ আছিল এই খেলখন খেলখন যেতিয়া 2-2 গ'লৰ ব্যৱধানত নিৰ্ধাৰিত সময়ত অমীমাংসিতভাৱে সমাপ্ত হ'ল তাৰপিছতে ট্ৰাইব্ৰেকাৰৰ সহায় লোৱা হয় আৰু এই ট্ৰাইব্ৰেকাৰত ইলেভেন ষ্টাৰ বঙাইগাঁও দলে ফেৰেংগা এফ চি বিজনী দলক 4-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰি প্ৰতিযোগিতাখনৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিবলৈ তেওঁলোকে সক্ষম হয় ছেমি ফাইনেলৰ বাবে তেওঁলোকৰ স্থান সেয়া নিশ্চিত কৰিবলৈ সক্ষম হয় ইলেভেন ষ্টাৰ বঙাইগাঁও প্ৰথম অৱস্থাত অনুমান কৰা হৈছিল যে বঙাইগাঁও যি ইলেভেন ষ্টাৰ আছে সেই দলটিয়ে পৰাজয় বৰণ কৰিব কিয়নো তেওঁলোকে খেলখনত 2-0 গ'লৰ ব্যৱধানত তেওঁলোকে পিছ পৰি আছিল কিন্তু দ্বিতীয় অৰ্ধত তেওঁলোকে দুটাকৈ গ'ল পৰিশোধ কৰে আৰু খেলখনত তেওঁলোকে 2-2 গ'লৰ ব্যৱধানত তেওঁলোকে সমতা স্থাপন কৰে সুযোগ বুজি ময়ো এনেদৰে উঠি ল'লোঁ আৰু তাৰপিছতে ট্ৰাইব্ৰেকাৰৰ সহায় লোৱা হয় আৰু ট্ৰাইব্ৰেকাৰৰ সহায় লোৱাৰ পিছত দেখিবলৈ পোৱা গ'ল যে যিটো দলক ভবা হৈছিল যে আচলতে তেওঁলোকে পৰাজয় কৰিব বা পৰাস্ত হ'ব প্ৰতিযোগিতাখনৰ পৰা বাহিৰ হৈ যাব কিন্তু সেই ধাৰণা আচলতে ভুল প্ৰমাণিত হ'ল আৰু শেষত গৈ ইলেভেন ষ্টাৰ বঙাইগাঁও দলে ফেৰেংগা এফ চি বিজনী দলক 4-2 গ'লৰ ব্যৱধানত ট্ৰাইব্ৰেকাৰৰ সহায়ত পৰাস্ত কৰি প্ৰতিযোগিতাখনৰ যি ছেমি ফাইনেল সেই ছেমি ফাইনেলত স্থান নিশ্চিত কৰিবলৈ সক্ষম হৈছে
তো অহা কালি তৃতীয়খন কোয়ার্টার ফাইনেল অনুষ্ঠিত হব আর তৃতীয়খন কোয়ার্টার ফাইনেলত প্রতিদ্বন্দ্বিতা করব যাবারর চ্যাম্পিয়ন দল ক্রিমাউলি এফসি নংস্টেইন আর সমান্তরভাবে এই সঙ্গে আন যে প্রতিদ্বন্দ্বী দল সেয়া হব মাসা এফসি মুকালমা পুনর্বার জানাইছো যাবেলির ক্রিমাউলি এফসি নংস্টেইন যে দলট আছিল যাবারর চ্যাম্পিয়ন আর অহাকালি এই তৃতীয়খন কোয়ার্টার ফাইনেলত প্রতিদ্বন্দ্বিতা করব সঙ্গে প্রতিদ্বন্দ্বিতা করব মাসা এফসি মুকালমা দল। তো আয়োজক সমিতিয়ে দর্শকর সহায় সহযোগিতা উপস্থিতি আন্তরিকতার কামনা করেছে আর আজি আপনার যে খেল অনুষ্ঠিত হল সেই খেল কিছু দৃশ্যাংশ এই মুহূর্তে প্রত্যক্ষ করে আছে আপনাদের আর তার মাজতে এগারী খেলো এগারী নয় কেবাগারকেও খেলেও আহত হয়ে যাওয়া হয় চিকিৎসার বাবে সেই দৃশ্যাংশ আপনার দেখাব নো কেন মানে সেই দৃশ্য দেখাবল হলেই ফেসবুক বা ইউটিউবে স্ট্রাইক মারি দিব বা এজ রেস্ট্রিকশন মারি দিব সেই কারণে মানে আপনার সেই দৃশ্যাংশ দেখার পর বিরত থাকিল এয়া দৃশ্যাংশ কিছু থাকি গল। তো এনে ধরনের কিছু প্লেয়ার আহত হয়েছে আর খবর দিয়ার বাবে আপনাদের যদি ভাল পাইছে তেনে লাইক করে দিব কমেন্ট এটা করে দিবলে ভিডিওটি পারিলে শেয়ার করে দিব আর অহাকালি যদি আপনাদের সেই খেল উপভোগ করবলে আহে তেনে ছাতি লবলে নাপাহরিব ভিডিওটি চার ধন্যবাদ কিনা যদি ভুল ভ্রান্তি হয়েছে ক্ষমা করে দিব।